আজি জৰহাটৰ নব নিযুক্ত আয়ুক্ত মাননীয় জয় শিৱানীয়ে জৰহাট জিলাত ধপাত নিয়ন্ত্ৰণ কক্ষৰ উদ্যোগত আৰম্ভ কৰা গণ স্বাক্ষৰ অভিযানৰ শুভাৰম্ভ কৰে। সমগ্র দেশৰ লগতে জৰহাট জিলাক ধপাত মুক্ত কৰিবৰ বাবে নব নিযুক্ত আয়ুক্ত জয় শিৱানীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ মুৰব্বীলৈ বিভাগৰ মুৰব্বীৰ জৰিয়তে পত্ৰ প্ৰেৰণ কৰাৰ কথা ঘোষণা কৰে। ৰাষ্ট্ৰীয় ধপাত নিয়ন্ত্ৰণ আঁচনিৰ অধীনত জৰহাট জিলাত ধপাত নিয়ন্ত্ৰণ কক্ষে ধপাতজনিত ৰোগৰ পৰা জৰহাটবাসীক সুৰক্ষিত কৰিবলৈ বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। এই আঁচনিৰ অধীনত ইতিমধ্যে জৰহাট জিলাৰ 20খন গাঁৱক সামৰি লোৱা হৈছে। মানুহ হিচাপে জন্ম লাভ কৰাটো প্ৰকৃতিৰ সৰ্বশ্ৰেষ্ঠ উপহাৰ। গতিকে এনে উপভোগ্য জীৱন এটা ধপাতৰ দৰে নিচাৰ কবলত পৰি অকালতে মৰহি যাবলৈ কেতিয়াও নিদিব। আমাৰ এই সৎ আদৰ্শই আমাৰ পিছৰ প্ৰজন্মকো সুস্থ শৰীৰেৰে দীৰ্ঘায়ু হোৱাত সহায় কৰিব। ধপাত এৰক আৰু এৰুৱাওক। সকলো বাধা নেওচি ধপাত বিৰোধী সজাগতভাৱে ধপাতমুক্ত সমাজ গঢ়াৰ বাবে হাতে হাত ধৰি আগবাঢ়ি যাবলৈ সমাজৰ সকলো স্তৰৰ ৰাইজক জৰহাট জিলাৰ নৱ নিযুক্ত আয়ুক্ত জয় শিৱানী মহোদয়ে ৰাজহুৱাকৈ আহ্বান জনায়। স্বাস্থ্যসেৱা সমিতি, যোৰহাট ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, যোৰহাট জিলা ধপাত নিয়ন্ত্ৰণ কোষৰ অন্তৰ্গত আমাৰ সমগ্ৰ দেশতে যি এণ্টি টবাকো ইয়থ কেম্পেইন চলিছে, সেই এণ্টি টবাকো ইয়থ কেম্পেইনৰ আজি শুভাৰম্ভণি হয়। এই শুভাৰম্ভণি যোৰহাট ডিষ্ট্ৰিক্টৰ নিযুক্ত উপায়ুক্ত মহোদয়ে শুভাৰম্ভণি কৰে ছিগনেচাৰ কেম্পেইনৰ যোগেদি। আমি সমগ্ৰ জিলাতে ধপাত মুক্ত কৰাৰ পৰিৱেশ কৰাৰ এটা ইচ্ছা তেখেতে প্ৰকাশ কৰে। তেখেতে উল্লেখ কৰিছে যে ইতিমধ্যে সকলো চৰকাৰী আৰু বেচৰকাৰী অনুষ্ঠানৰ মুৰব্বী নিজৰ নিজৰ অনুষ্ঠানটো সম্পূৰ্ণৰূপে ধপাত মুক্ত কৰিবৰ কাৰণে তেখেতে আহ্বান জনাইছে আৰু তেখেতে এই সম্পৰ্কীয় বিভাগীয় এটা অনুৰোধ পত্ৰ সকলোকে প্ৰেৰণ কৰিব বুলি মোক ব্যক্তিগতভাৱে জনাইছে। আৰু এইটো আমাৰ জিলাখনৰ কাৰণে বহুত ভাল খবৰ যে আমি জিলাখনত ধপাত মুক্ত পৰিৱেশৰ কাৰণে বিভিন্ন গাঁৱৰ পৰা আৰম্ভ কৰি বিভিন্ন সংগঠনৰ যোগেদি চেষ্টা কৰি আহিছোঁ। ইয়াত নিশ্চয় গতি আৰু বেছি তীব্ৰতৰ হৈ পৰিব। এই কেম্পেইনৰ যোগেদি আমি যোৰহাট জিলাৰ 20খন গাঁও চিলেক্ট কৰিছোঁ। সেই 20খন গাঁৱত এটা বিশেষ কেম্পেইন ৰাখিম যাতে ধপাত মুক্ত কৰিব পাৰোঁ। যোৰহাটৰ পৰা বিকি নেওগৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী। আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।